দৰ্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশবিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌয়ে নধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি মই প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ বাগজানত পুনৰ আতংক তিনিচুকীয়াৰ বাগজানত পুনৰ ভয়ংকৰ পৰিস্থিতি তৈল খাদৰ পৰা পুনৰ নিৰ্গত হৈছে গেছ বাগজানৰ বিজিয়া পাঁচ নং তৈল খাদৰ সমীপৰ তৈল খাদত সংঘটিত হৈছে এই ঘটনা গেছ নিৰ্গত হোৱাৰ পিছত সমগ্ৰ বাগজান অঞ্চলটো ধোঁৱাময় হৈ পৰিছে পুনৰ আতংকিত হৈ পৰিছে বাগজান অঞ্চলৰ জনসাধাৰণ আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ ফটো তোলাৰ চলেৰে কিশোৰীক নিৰ্যাতন নাৰী দিৱসৰ দিনাই বঙাইগাঁৱত লজ্জাজনক ঘটনা সংঘটিত হৈছে লম্পটৰ হাতত নিৰ্যাতিত হৈছে কিশোৰী বঙাইগাঁৱৰ উত্তৰ শালমাৰা আৰক্ষী চকীৰ অন্তৰ্গত ইকাবাৰীত জঘন্য ঘটনা সংঘটিত হৈছে বিবাহিত পুৰুষৰ যৌন নিৰ্যাতনৰ বলি হৈছে 13 বছৰীয়া কিশোৰী লম্পটটো গিলাঘুৰি দোৰামাৰীৰ ৰতন ৰায় বুলি চিনাক্ত কৰা হৈছে লম্পটটোৱে ফটো তোলাৰ চলেৰে নিজৰ দোকানত যৌন নিৰ্যাতন চলাইছিল কিশোৰীগৰাকীক ভীতিগ্ৰস্ত হৈ কান্দি কান্দি দোকানৰ পৰা ওলাই আহে কিশোৰীগৰাকীয়ে লগে লগে ঘটনাস্থলীৰ পৰা পলায়ন কৰে লম্পটটোৱে ঘটনা সন্দৰ্ভত নিৰ্যাতিতা কিশোৰীৰ মাতৃয়ে উত্তৰ শালমাৰা আৰক্ষী চকীত দাখিল কৰে এজাহাৰ আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ প্ৰথমতে প্ৰেম বিবাহ তাৰপাছত পত্নীক টাইলছ কটা মেচিনেৰে কৰিলে ছয় টুকুৰা পলিথিনেৰে মেৰিয়াই ছয় মাহ ধৰি শৰীৰটো লুকুৱাই ৰাখিলে পানীৰ টেংকিত ছত্তীশগড়ৰ বিলাপুৰ চহৰত সংঘটিত হ'ল এক অতি ভয়ংকৰ ঘটনা য'ত এজন মানুহে টাইলছ কটা মেচিনেৰে পত্নীক ছয় টুকুৰা কৰি কাটিছিল আৰু তাৰপিছত পলিথিনত পেক কৰি লুকুৱাই ৰাখিছিল মৃতদেহটো উক্ত ঘটনাটো বিলাপুৰ চহৰৰ উচলাপুৰ অঞ্চলৰ মানুহজনে ভাল পোৱা ছোৱালীজনীকে বিয়া কৰাইছিল আৰু তাৰপিছতে তাইক নিৰ্মমভাৱে হত্যা কৰিছিল আৰক্ষীয়ে জনোৱা মতে অভিযুক্ত প্ৰথমে টাইলছ কটা মেচিনেৰে মৃতদেহটো ছয় টুকুৰা কৰি কাটি লৈছিল তাৰপিছতে ইয়াক ৰাখিবলৈ ইয়াৰ টাইট পলিথিনত পেক কৰিছিল আজি আমাক একেবাৰে শেহৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ প্ৰতিমাহে 3000 টকাকৈ লাভ কৰিব আপুনি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৰকাৰৰ এক অভিলাষী আঁচনি এবছৰত 36,000 টকা প্ৰদান কৰিব মোদী চৰকাৰে কেন্দ্ৰৰ প্ৰধানমন্ত্ৰী মানধন যোজনাৰ জৰিয়তে লাভ কৰিব এই ধন 60 বছৰৰ ঊৰ্ধৰ লোকে প্ৰতিমাহে লাভ কৰিব 3,000 টকাৰ মাহিলী পেঞ্চন 18-40 বছৰ বয়সৰ লোকে এই আঁচনিৰ সুবিধা গ্ৰহণ কৰিব পাৰিব 55 টকাৰ পৰা 200 টকাকৈ প্ৰিমিয়াম দিব লাগিব হিতাধিকাৰীসকলে 60 বছৰ হোৱাৰ লগে লগে 3,000 টকাকৈ পেঞ্চন লাভ কৰিব হিতাধিকাৰীসকলে হিতাধিকাৰীৰ মৃত্যু হলে তেওঁৰ পত্নী বা স্বামীয়ে লাভ কৰিব 50% পেঞ্চন এই ধন লাভ কৰিবলৈ হিতাধিকাৰীৰ আধাৰ কাৰ্ড আৰু বেংক একাউণ্ট থকাটো বাধ্যতামূলক কৰা হৈছে